to our channel Amar Ronghor. Bondhu bandhu bhokol apnalokor khobor kenekua akha koru apnalokor khobor khati bhale aji apnaloke gom pa eta bostu khuki hobo je amar channel or madhyomere eta notun bostu hongjojon korbo bisaisu etu kiba hongjog korisu ba ki disu etu pisor kotha hobo apnalokok prothomote eta kotha kon bhobishyototle moi kisuman bostu content apnalokor bisaisu ধরক আপোনালোকে কোনোবাই যদি ধরক গান গাই ভাল পায় বা কোনোবাই বজাই ভাল পায় বা কোনোবাই নাটক কৰি ভাল পায় এইবিলাক বস্তু আমাৰ মাধ্যমৰে কন্টেন্টবো দিব পাৰে আৰু তাৰ কাৰণে আপোনালোকে মোৰ ইউটিউব চেনেলত গৈ কমেন্ট বক্সত গৈ কমেন্ট কৰিব আৰু আপোনালোকৰ যিকোনো ভিডিঅ মোক জিবলাক আপুনি দিব এইবিলাক যদি গ্ৰহণযোগ্য হয় তেনেহলে মই ভৱিষ্যত লৈ সেইখিনি পৰিবেক্ষণ কৰিবলৈ চেষ্টা কৰিম এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়ো এতিয়ালৈকে মোক বিদায় দিয়ক আৰু তে নতুন ভিডিঅ'লৈ আৰু সোনকালে মই আগবাঢ়ি যাম তাৰ কাৰণে মোক এতিয়া বিদায় দিয়ক নমস্কাৰ মোৰ নাম সৌৰভ ওজা মই হাজোৰ বাসিন্দা আৰু আজি এই আমাৰ ৰংঘৰ চেনেলটোৰ জৰিয়তে মই জুবিনদাৰ এটা খুব ধুনীয়া লোকপ্ৰিয় গীত আপোনালোকৰ লগত পৰিৱেশন কৰিবলৈ ওলাইছো প্ৰথমবাৰৰ কাৰণে আৰু কিবা ভুল ভান্তি হলে ক্ষমা কৰি দিয়ে যাম Thank you.
ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।